তেওঁ ভাৰতক কেতিয়াও ভাল নাপায় নিজৰ লৰা ছোৱালীকো বিদেশী কৰিছে পত্নীকো বিদেশী কৰিছে আৰু মই এই কথা ক্লিয়াৰলি কব পাৰো যে ইন এ ভেৰি গুড ডে হিউল অলছ চেইঞ্জ হি চিটিজেনশ্বিপ তিনিটা ফেমিলি যেতিয়া নায়েই ভাৰতীয় তেওঁটো টেম্পৰোৰিলি ভাৰতত আছে আৰু সেইকাৰণে তেওঁ সদায় ভাৰতৰ বিৰুদ্ধে সংসদৰ কথা কয় দেশৰ স্বতন্ত্ৰতা সাৰ্বভৌমত্বত যোৰহাটৰ এটা অনবদ্য বৰঙণি আছে অসম আন্দোলনলৈকে সেই স্থানৰ সংসদগৰাকী আজি পাকিস্তানত গৈ হিৰো হোৱা আমাৰ কাৰণে লাজৰ কথা যদি দুই হাজাৰ চৈধ্য চনৰ পৰা তেওঁৰ সংসদত ভাষণ আৰু প্ৰশ্নবিলাক চাই প্ৰত্যেকটোৱে পাকিস্তানৰ সহায় কৰিব পৰা প্ৰশ্ন গতিকে তেওঁৰ খুব বেলেগ ধৰণৰ সম্পৰ্ক পাকিস্তানৰ লগত আৰু অভিয়াছলি হি কেনট বি হিৰো ইন ইণ্ডিয়ান টেলিভিশ্যন হি উইল বি হিৰো অনল ইন পাকিস্তান শেষ সময় দহ ছেপ্তেম্বৰ যিটো এছ আই টিৰ তদন্ত আছে এঘাৰ বাৰ ডিপেণ্ডিং অন মাই এভেইলেবিলিটি তেওঁলোকে ৰিপৰ্ট দিব ৰিপৰ্টটো আমি লগে লগে কেবিনেটত লৈ যাম আৰু কেবিনেটে তাৰ ওপৰত নেক্সট ডিচিশ্যনটো গ্ৰহণ কৰিব সংসদত ভাৰতীয় সেনা বাহিনীৰ ওপৰত আমাৰ অসমৰ সাংসদ এজনে যিধৰণে কমেণ্ট কৰিলে অসমবাসীৰ কাৰণে এইটো একেবাৰে লাজৰ কথা আৰু আমি সকলোৱে খুব লজ্জিত অনুভৱ কৰিছো তেওঁ ইমানলৈকে গল যে মিছাইলটোত ওচৰৰ পৰা কিয় নামাৰিলে দূৰৰ পৰা কিয় মাৰিলে চ ইমান ডাঙৰ বিজ্ঞানী যে সেনাই মিছাইলটো ওচৰৰ পৰা কিয় নামাৰিলে দূৰৰ পৰা কিয় মাৰিলে ত ভাৰতে যদি তিনি হাজাৰ চাৰি হাজাৰ কিলোমিটাৰ লক্ষ্য ভেদ কৰিব পৰা মিছাইল বনাইছে এইটোতো সেনা বাহিনীক অভিনন্দন জনোৱাৰ কথা আছিল ত যিটো ভাষণ দিলে সেই ভাষণটো শুনি এটাই ধাৰণা হ'ল যে তেওঁ ভাৰতক কেতিয়াও ভাল নাপায় নিজৰ ল'ৰা ছোৱালীকো বিদেশী কৰিছে পত্নীকো বিদেশী কৰিছে আৰু মই এই কথা ক্লিয়াৰলি ক'ব পাৰোঁ যে ইন এ ভেৰি গুড ডে হিউল অলছো চেইঞ্জ হি চিটিজেনশ্বিপ তিনিটা ফেমিলি যেতিয়া নায়েই ভাৰতীয় তেওঁতো টেম্পৰেৰিলি ভাৰতত আছে আৰু সেইকাৰণে তেওঁ সদায় ভাৰতৰ বিৰুদ্ধে সংসদৰ কথা কয় যোৰহাটৰ ৰাইজৰ শিৱসাগৰ ৰাইজৰ স্বাধীনতা আন্দোলনত কিমান বৰঙণি আছিলে দেশৰ স্বতন্ত্ৰতা সাৰ্বভৌমত্বত যোৰহাটৰ এটা অনবদ্য বৰঙণি আছে অসম আন্দোলনলৈকে সেই স্থানৰ সংসদগৰাকী আজি পাকিস্তানত গৈ হিৰো হোৱা আমাৰ কাৰণে লাজৰ কথা আৰু এই গোটেই ঘটনাটো অকল এইটো নহয় যদি দুই হাজাৰ চৈধ্য চনৰ পৰা তেওঁৰ সংসদত ভাষণ আৰু প্ৰশ্নবিলাক চাই প্ৰত্যেকটোৱে পাকিস্তানৰ সহায় কৰিব পৰা প্ৰশ্ন গতিকে তেওঁৰ খুব বেলেগ ধৰণৰ সম্পৰ্ক পাকিস্তানৰ লগত আৰু অভিয়াছলি হি কেনট বি হিৰো ইন ইণ্ডিয়ান টেলিভিশ্যন হি উইল বি হিৰো অনলি ইন পাকিস্তান যিটো এছ আই টিৰ তদন্ত আছে আমি আগতে আপোনালোকক কৈছোঁ বহুতবাৰ কৈছোঁ যে ইয়াৰ শেষ সময় দহ ছেপ্টেম্বৰ তেওঁলোকক আমি ইতিমধ্যে কৈছো যে আপোনালোকক আমি এক্সটেনশ্যন নিদিওঁ গতিকে দহ তাৰিখে তেওঁলোকে তেওঁলোকৰ অনুসন্ধানটো শেষ কৰিব এঘাৰ বাৰ ডিপেণ্ডিং অন মাই এভেইলেবিলিটি তেওঁলোকে ৰিপৰ্ট দিব ৰিপৰ্টটো আমি লগে লগে কেবিনেটত লৈ যাম আৰু কেবিনেটে তাৰ ওপৰত নেক্সট ডিচিশ্যনটো গ্ৰহণ কৰিব আৰু কেবিনেটত যিয়ে সিদ্ধান্ত হয় আপোনালোকক আমি জনাই দিম